নমস্কাৰ আজি মই আপোনালোকৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা সুন্দৰ লেখা আমাৰ অসম বাতৰি কাকতৰ লাইফ ষ্টাইল শিতানত প্ৰকাশ পাইছে লাইফ ষ্টাইল শিতানটো সদায় পঢ়োঁ মানে সেইবিলাক স্বাস্থ্য শিতানটোৰ কথাবিলাক মানি চলোঁ বা নচলোঁ কিন্তু সদায় পঢ়োঁ ভাল লাগে আৰু বে বহু বেছিভাগ তাৰমানে কি যিহেতু এই বিষয়টো মানে অলপ চকু ৰাখোঁ সেইকাৰণে বেছিভাগ জানো কিন্তু ইয়াত লিখি দিলে পঢ়ি ভাল লাগে সেইটোৱেই লিখাৰ বাহাদুৰি সেইটোৱেই সকলোৱে নিলিখে খুব কম মানুহে লিখে কিন্তু যেতিয়া লিখি দিয়ে লিখনিটো ইমান সুন্দৰ লাগে যে পঢ়ি আকৌ আনক পঢ়ি শুনোৱা সেই এটা মজা আছে গতিকে মই আজি আপোনালোকক এইটো পঢ়ি মোৰ ভাল লাগিছে জনা কথা আপোনালোকেও জানে ময়ো জানো কিন্তু তথাপি এনেকৈ কেতিয়াবা পঢ়িবলৈ পালে বা শুনিবলৈ পালে ভাল লাগে মনৰ মাজত কথাখিনি আচলতে জনা কথাবিলাক আমি সামৰি সুতুৰি থৈ দিওঁ জানিও তাৰ ওপৰত ধূলি জমা হয় কিন্তু আকৌ তাক সেইটো যদি আমি আকৌ ৰিপিট কৰোঁ তেতিয়াহ'লে আকৌ মনৰ ভিতৰত কিছু তাজা হয় আৰু সেইটো তাজা হৈ থাকিলে বহুতে আকৌ হয় শুনিছোঁ আজি লগৰ কাম লগত বুলিয়ে আৰম্ভ হৈ কৰে সেয়েহে মই আজি আপোনালোকক পঢ়ি দিব ওলাইছোঁ খোজ কঢ়াৰ সুফল প্ৰথমতে খোজ কঢ়াৰ অভ্যাসে মস্তিষ্ক অধিক সক্ৰিয় কৰে সেয়ে যিমান পৰা যায় খোজ কাঢ়িব লাগে আৰু দৈনিক প্ৰাতঃ ভ্ৰমণৰ অভ্যাস গঢ়ি তুলিব লাগে দ্বিতীয়তে খোজকাঢ়িলে হৃদযন্ত্ৰ সুস্থ থাকে হৃদযন্ত্ৰ ভালে ৰখাৰ বাবেই প্ৰাতঃ ভ্ৰমণ কৰা উচিত তৃতীয়তে প্ৰাতঃ ভ্ৰমণ বা খোজ কঢ়াৰ অভ্যাসে হজম শক্তি বৃদ্ধি কৰে পৰিপাক তন্ত্ৰও ভালে ৰখাত সহায় কৰে প্ৰাতঃভ্ৰমণ কৰা বা খোজ কঢ়াৰ অভ্যাসে চতুৰ্থতে খোজকাঢ়িলে বিষন্নতা কমি আহে স্নায়ু বিজ্ঞানী চেন ৱামাৰৰ মতে বিষন্নতা আৰু দীৰ্ঘ সময় বহি থকাৰ মাজত সম্পৰ্ক আছে সেয়ে যিমান পৰা যায় সিমান খোজ কাঢ়িব লাগে পঞ্চমতে বিপাক প্ৰক্ৰিয়াটো খোজ কঢ়াৰ অভ্যাসে সহায় কৰে আমি যি খাদ্য গ্ৰহণ কৰোঁ সেইবোৰ বিভিন্ন শক্তিলৈ ৰূপান্তৰিত হয় খোজ কঢ়াৰ অভ্যাসে শক্তি ৰূপান্তৰ প্ৰক্ৰিয়াত সহায় কৰে ষষ্ঠতে খোজ কাঢ়িলে শাৰীৰিক গঠন অটুট থাকে আমাৰ মাজত এনে কিছুমান লোক আছে যিসকলে সমগ্ৰ দিনটো চকী চোফা অথবা গাড়ীত বহি কাম কৰিবলগীয়া হয় ফলত পিঠিৰ বিষ আৰম্ভ হয় সেয়ে খোজ কঢ়াটো জৰুৰী খোজ কাঢ়িলে এনেবোৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাব পৰা যায় বৰ ধুনীয়া নহয়নে মই পঢ়ি শুনালোঁ আপোনালোকেও যদি শুনি ভাল পায় শুনিব আৰু ফৰৱাৰ্ড কৰি দিলে ভাল পাম আৰু অৱশ্যে খোজ কাঢ়িবলৈ এটা পৰিৱেশ লাগে ধৰক সেউজীয়া পৰিৱেশ হ'লে সুন্দৰ হয় থাকে কিছুমান জেগাত ৱাকিং জোন গছ গছনিৰে ভৰা তেনেকুৱা ঠাইলৈ যাব পাৰিলে বেছি ভাল আমাৰ বেছি অক্সিজেনটো আমি পাওঁ গতিকে আপোনালোকে শুনি পেলাই এই অভ্যাস যদি কৰে বা ময়ো কৰোঁ ময়ো খোজ আজিলৈকে তেনেকৈ কৰা হোৱা নাই ঘৰত কৰোঁ প্ৰায় মানে ব্যায়াম কৰোঁ যোগা কৰোঁ কিন্তু খোজ কঢ়া অভ্যাসটো মোৰ আজিকোপতি হোৱা নাই আৰু যিটো বস্তু নিজৰ হাতত নাই তেতিয়া চাগে বেছি এনেকৈ আনদে চাই থকা যায় সেয়েহে চাগে খোজ কঢ়াৰ সুফল যি লেখাটো পায় মোৰ ইয়াৰ প্ৰতি আৰু আগ্ৰহ বাঢ়িছে কাৰণ মই নিজে খোজ নাকাঢ়োঁ আনক এনেকৈ চাওঁ ব্ৰাণ্ডাৰ পৰা খিৰিকিৰিপা বা শুনি থাকোঁ ভাল পাওঁ মই জানো খুব ভাল এটা কাম খোজ কঢ়াটো গতিকে আপোনালোকলৈ আগবঢ়াই দিলোঁ ধন্যবাদ